নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? সকলোৰে ভালনে? মোৰতো সদায় না বিন্দাছ, কিন্তু আজি হলে কি হব, বেছি বিন্দাছনেছটো আজি নাই, কাৰণ আজি ঘৰত অকলশৰীয়া আৰু আৰু ঘৰৰ মানুহবিলাক এফালে গৈছে, ৰাতি আজি অকলেই থাকিব লাগিব। ঠিকে আছে, কোনো কথা নাই। এতিয়া অলপ মাছ আনিছোঁ, মাছ চাছ অলপ বনাওঁ, আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কেনেকৈ মাছ বনাইছোঁ। একদম চিম্পল ষ্টাইলত মাছ বনাম আৰু ঠিক আছে। তেতিয়াহ'লে এতিয়া মাছটো বনাওঁ আৰু আপোনালোকেও চাওকচোন মই কেনেকৈ মাছ বনাওঁ আৰু কেনেকৈ খাওঁ। চিম্পল হিচাপে বনাম, বেছিটো বনোৱা কোনোৱা হেৰিবিলাক ভালকৈ ইমান গম নাপাওঁ, আৰু প্লাছ চাওঁ কেনেকৈ কি হয় কি নহয়, আপোনালোকেও চাই থাকচোন ভিডিঅ'টো। ঠিক আছে, তেতিয়াহ'লে আজিৰ ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁচোন। আহক, বন্ধু বান্ধৱীসকল, এতিয়া বস্তুখিনি যোগাৰ কৰি লৈছোঁ, আজি মাছৰ জোলটো বনাওঁ আৰু খাবলৈ চেষ্টা কৰিম। আৰু এতিয়া ঠিক আছে, তেতিয়াহ'লে বস্তুখিনি এতিয়া উলিয়াই লৈছোঁ। চাওকচোন বাৰু কি কি বস্তু মই উলিয়াই লৈছোঁ। এজনীয়া মানুহৰ কাৰণে হ'ব গোটেই মাছৰ ৰেচিপিটো, আৰু ৰেচিপি বুলি নকওঁ, চিম্পল মাছ আমি ঘৰত যেনেকৈ বনাওঁ নৰ্মেল ষ্টাইলত, মাহঁতে যেনেকৈ বনায় নৰ্মেল ষ্টাইলত, কোনো ধৰণৰ ৰেচিপি নহয় এইটো। আৰু মই ৰেচিপি বনাব বিশেষকৈ নাজানো, সেইকাৰণে চিম্পলকৈ আজি বনাব চেষ্টা কৰোঁচোন। এই দুটা আলু লৈছোঁ, দুটা পিঁয়াজ লৈছোঁ, এটা বিলাহী লৈছোঁ, দুটা জলকীয়া আৰু ফুলকবি, ফুলকবি বিলাহী আলু দি যে মাছ বনায় সেনেকৈ বনাব চেষ্টা কৰোঁ। ঠিক আছে, এতিয়া তেতিয়াহ'লে এইখিনি কাটি লওঁ বোলকচোন, এতিয়া নিজে নিজে কটা হৈ যাব, চাব দেখালৈ পালেনে। এতিয়া কটা বচাখিনি হৈ গ'ল, নিজে নিজে চব কটা হৈ গ'ল। এইখিনি আলু লৈছোঁ, ফুলকবি, বিলাহী, জলকীয়া আৰু পিঁয়াজ গোটেইখিনি এতিয়া একেলগে বনাওঁ। বলকচোন এতিয়া মাছখিনি লৈ আহোঁ, মাছখিনি লৈ আহিব যাওঁ, আহক মোৰ লগত মাছখিনি একেলগে লৈ আহোঁ। এতিয়া ফ্ৰিজৰ পৰা ইয়াত এনেকৈ ভৰাই থৈ দিছোঁ বঢ়িয়াকৈ, ইয়াৰ পৰা উলিয়াব লাগিব। ওলাই গ'ল মাছ, টেনশ্যন নাই, বঢ়িয়া বঢ়িয়া, মাছটো ওলাই গ'ল এতিয়া, টেনশ্যন নাই। মাছ আনোতেতো বহুতখিনি মাছেই আনিছোঁ, কিন্তু এতিয়া অকলে থকাৰ কাৰণে ইয়াৰ এপিচ খান দুপিচ খোৱা যায়। এতিয়া ঠিক আছে, তেতিয়াহ'লে দুপিচ মাছকে খাওঁ আজি। ঠিক আছে, তেতিয়াহ'লে মাছখিনি এতিয়া ভজাৰ আয়োজন কৰোঁ। তেতিয়াহ'লে এতিয়া মাছখিনি হালধি আৰু নিমখত, মাছ দুপিচ নিমখ আৰু হালধি সানি লৈছোঁ, নিমখ আৰু হালধি সানি লৈ গেছটো জ্বলাওঁ। কেৰাহীখন পাতি দিছোঁ, অহ কেৰাহীত অলপ পানী আছে, পানীটো পেলাই ল'ব লাগিব। কেৰাহীখন পাতি দিছোঁ, কেৰাহীখন পাতি দি এতিয়া কেৰাহী গৰম হ'লে অলপ অপেক্ষা কৰিছোঁ, জুই পূৰাকৈ দি দিছোঁ। কেৰাহীখন গৰম হ'লে, এতিয়া কেৰাহীখন গৰম হোৱা যেন লাগিছে, আৰু অলপ তেল বাকি দিওঁ, তেল কিমান দিব লাগিব মিলাই মিলি অলপ দিছোঁ আৰু। মাছ দুপিচ ল'ম বুলি ভাবিছিলোঁ, কিন্তু তিনি পিচে দি দিলোঁ, খাই দিওঁ আৰু। মাছ খাই এনেও ভালেই পাওঁ যিহেতু, মাছটো খাওঁ আৰু ভাল মাছ, সেইকাৰণে মাছটো খাই দিওঁ। তিনি পিচ মাছ, তেলখিনি গৰম হওক আৰু তাতে মাছ দিব লাগিব। এতিয়া মাছখিনি ভালকৈ ফ্ৰাই কৰিব লাগিব, তাৰপিছত লাহে ধীৰে জোল বনাবলৈ আগবাঢ়িব লাগিব, আৰু এতিয়া অলপ সময় লাগিব। তেলটো মাছটো দিলোঁ, তেলটো গৰম হৈছে, ধোঁৱা ওলাইছে, আৰু এতিয়া মাছ এক পিচ দি দিওঁ। ৱাও, বঢ়িয়া, গোটেইকেইপিচ মাছে দি দিওঁ। মাছ এতিয়া কেৰাহীৰ ওপৰত দি দিয়া হৈছে, তেলত মাছ ফ্ৰাই হৈ আছে, আৰু এতিয়া অলপ সময় অপেক্ষা কৰিব লাগিব ভালকৈ মাছটো ফ্ৰাই হ'ব কাৰণে। আৰু তাৰপিছত বাকীখিনি চাই থাকচোন বাৰু ভিডিঅ'টো, আৰু ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাবচোন, লাষ্টলৈকে চালে গোটেইখিনি দেখা পাব, আৰু লাষ্টত গোটেইখিনি ভালকৈ দেখা পালে আপোনালোকৰ নিশ্চয় ভাল লাগিব। আৰু ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি দিবচোন। ঠিক আছে, তেতিয়াহ'লে এতিয়া বাকীখিনিও চাই থাকক, শেষলৈকে ভিডিঅ'টো চাব। বৰ্তমান মাছৰ ফ্ৰাইটো হ'বলৈ হৈছে, আৰু অলপ লুটি বাগৰ কৰি দিছোঁ মাছখিনি, অলপ লুটি বাগৰ কৰি দিছোঁ, নহ'লে জ্বলি যাব পাৰে। আৰু জুইটো একদম কমাই থৈছোঁ, নহ'লে মাছ জ্বলি যোৱা চান্সটো থাকে। তিনি পিচ মাছেই, এক দুই তিনি পিচেই আজি বনাইছোঁ,
চাম আৰু যিমানখিনি লাগে পাৰো ঠিক আছে তেতিয়া চাৰিখিনি বজা প্ৰায় হৈছে এতিয়া এপিছ এপিছকে প্লেট এখনত ধুনীয়াকৈ কাঁহি থওঁ আৰু তাৰ পিছৰখিনি আপোনালোকক দেখুৱাই আছোঁ এতিয়া মাছ তিনি পিছ ভজা হৈ গ'ল এতিয়া ইয়াতে চব্জিখিনি দিওঁ প্ৰথম দিছোঁ কেইটামান জিৰা গোটা জিৰা গোটা জিৰাকেইটা অকণমান সিজিবলৈ দিছোঁ তাৰপিছতে দিছোঁ পিঁয়াজ আৰু বাকী তাৰপিছত অলপ জলকীয়া চলকীয়া দি বাকীখিনি আপোনালোকে জানেই ঠিক আছে তেতিয়াহ'লে মই সেইখিনি কৰি তাৰপিছত ঢালি দিছিলোঁ তাৰপিছত আলুটো দি দিছোঁ তাৰপিছত জলকীয়া দি অলপ ফুলকবি দি এতিয়া এইটো অলপ ভিজিব দিছোঁ আৰু ঢাকনাখন অলপ সময়ৰ কাৰণে লগাই দিছোঁ মাজে মাজে চাই থাকিব লাগিব বৰ্তমান ঢাকনাখন লগাই দিছোঁ অলপ মই সিজক এতিয়া অলপ ঢাকনাখন উঠাই পেলাই অলপ সিজাই দিছোঁ সিজিব যেন হৈছে আৰু অলপ সময় লাগিব জুইটো কমাই থৈছোঁ যিহেতু অলপ জুইটো বঢ়াই দিব লাগিব শ্লাইড এতিয়া অলপ সোনকালে ভালকৈ সিজিব অলপ হিলাই মেলি আকৌ ঢাকনাখন দি দিছোঁ এতিয়া চিম্পল চাহ মোৰ মাছৰ জোলটো বনাই আছোঁ আৰু আপোনালোকেও নিশ্চয় মাছৰ জোল বনাই কেনেকৈ ধৰণে বনায় মোক তলত কমেণ্ট কৰি জনাবচোন আৰু নিশ্চয় কমেণ্টৰ পৰা ময়ো জানিম আপোনালোকে কেনেকৈ বনায় আৰু ময়ো নেক্সট বনাবলৈ ট্ৰাই কৰিম আৰু নিশ্চয় আপোনালোকে কমেণ্ট কৰিব কমেণ্ট কৰিলে মোৰো ভাল লাগিব আপোনালোকে কেনেকৈ বনায় আৰু বেলেগ বেলেগ ধৰণে কেনেকৈ মাছৰ জোল আপোনালোকে খায় সেইটো মই জানিব পাৰিম আৰু পিছলে বনাবলৈ চেষ্টা কৰিব পাৰিম ঠিক আছে তেতিয়াহ'লে এতিয়া বনাই থাকোঁ আপোনালোকেও চাই থাকোঁ জোলটোৰ কাৰণে চব্জিখিনি এতিয়া ভজাটো হৈছেগৈ গোটেইখিনি ধুনীয়াকৈ হৈছে এতিয়া ইয়াতে অলপ পানী ঢালি দিম পানী ঢালি পেলাই এতিয়া সিজিবলৈ এৰি দিম এতিয়া সিজিবলৈ এৰি দিওঁ পানী ঢালি দিছোঁ অলপ গেছটো অলপ বঢ়াই দিম ভালকৈ সিজিবলৈ দিম যেতিয়ালৈকে ভালকৈ উতলটো নাহে আৰু তাতে মাছৰ পিচকেইটাও পানীটো ঠাণ্ডা হৈ থাকোঁতে দি দিম কাৰণ যেতিয়ালৈকে উতলটো আহিব তেতিয়া মাছৰ সোৱাদটো জোলটোত আহি যাব মাছৰ পিচকেইটাও ইয়াতে এৰি দিছোঁ এতিয়া ভালকৈ উতলটো অহালে আমি অপেক্ষা কৰিব লাগিব ঠিক আছে তেতিয়াহ'লে চাই থাককচোন বাৰু অকল এতিয়া গোটেই মাছৰ জোলটো আপোনাৰ ৰেচিপিটো ৰেডি হ'ল আৰু এতিয়া খাওঁচোন কেনেকুৱা লাগে একদম চিম্পলকৈ বনোৱাখিনি জোলখিনি ৰেডি হ'ল এতিয়া আহকচোন খাওঁ কেনেকুৱা হয় খাবলৈ টেষ্ট কৰি আপোনালোকক জনাম কেনেকুৱানো বনালোঁ আজি নিশ্চয় ভালেই হ'ব যেন লাগিছে আৰু আপোনালোকে জানো মোতকৈ বহুত ভালকৈ বনাব জানে প্লাছ আৰু বহুত ভাল হ'ব অনুৱাদ আৰু মই সেইকাৰণে কৈছোঁ কমেণ্ট কৰি মোক জনাব কেনেকৈ ধৰণে বনাব পাৰে কি কি প্ৰচেছত বনাব পাৰে বা কেনেকুৱা দেখিলে মই বনোৱাটো কেনেকুৱা দেখিলে সেইটো জনাব ঠিক আছে তেতিয়াহ'লে এতিয়া ভাতৰ লগত মাছৰ জোলটো মাছৰ সৈতে খাই চাওঁচোন আহক হেই বন্ধু বান্ধৱীসকল এতিয়া ভাত বাঢ়ি লৈছোঁ আৰু লগতে এয়া মাছ আছে দেখিছেনে মাছ লৈ লৈছোঁ আৰু এতিয়া জোল দি পেলাই খাবলৈ চেষ্টা কৰোঁ কেনেকুৱা হৈছে নিশ্চয় ভালেই হ'ব লাগে ইমান সময়ৰ পৰা এনেকৈ বনাইছোঁ আপোনালোকেও দেখিলে কেনেকুৱা ধৰণে বনাইছোঁ বস্তুখিনি আৰু এতিয়া খাব চেষ্টা কৰোঁ খাইছোঁ বঢ়িয়া বঢ়িয়া চিম্পল ষ্টাইলত বঢ়িয়া হৈছে নিজে বনাইছোঁতো নিজৰ সদায় ভাল লাগিবই ভাল হৈছে এতিয়া আপোনালোককো যদি খাবলৈ হয় আপোনালোকে নিশ্চয় ক'লে হয় এতিয়া নিজৰ বনোৱাটো নিজে খাইছোঁ কিন্তু ভাল লাগিছে খাই পেলাই আৰু এতিয়া তেতিয়াহ'লে ভাত খোৱাৰ পিছত লগ পাই ভাত পানী খোৱা হ'ল এতিয়া সকলোখিনি কৰি মেলি আহি পেলাই যিহেতু আজি অকলে সেইটো কাৰণে সকলোখিনি নিজেই কৰিবলগীয়া হৈছে আৰু সকলোখিনি কৰি মেলি আহি এতিয়া আপোনালোকৰ ওচৰলৈ আকৌ আহিছোঁ এতিয়ালৈকে ভিডিঅ'টো চাই থকাৰ কাৰণে বহুত বহুত সকলোকে ধন্যবাদ আপোনালৈ বহুত ধন্যবাদ থাকিল মোৰ ফালৰ পৰা আৰু কেনেকুৱা পালে ভিডিঅ'টো কমেণ্ট কৰি জনাবচোন আৰু এনেকুৱা ধৰণে ভিডিঅ' লাগে
আপোনালোকে তলত কমেন্ট কৰি জনাব মই আকৌ এনেকুৱা ধৰণৰ ভিডিও আপোনালোককলে দিবলৈ চেষ্টা কৰিম আৰু যদি এই ভিডিওটো চাই ভাল পালে এটা লাইক কৰিব আৰু ভিডিওটো যিমান পাৰে হিমান শেয়াৰ কৰি দিব আৰু তলতটা কমেন্ট কৰিব আৰু চেনেলটো যোনে যোনে সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব বাটনটো দবাই কাখত থকা বেল আইকনটো দবাই অল নোটিফিকেশন কৰি লব তেতিয়া মই দিয়া সকলো বিলাক পৰৱৰ্তী ভিডিও আপোনালোকে পাবলে পাৰিব ঠিক আছে তেতিয়া আজিলে ইমানে বাই।